ধেমাজিৰ ইণ্ডিয়া ভৱনত জিলা কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি ভাস্কৰ দুৱৰাৰ আনুষ্ঠানিকভাৱে কাৰ্যভাৰ গ্ৰহণ। ধেমাজি জিলাৰ কংগ্ৰেছ সমিতিৰ উদ্যোগত জিলা কংগ্ৰেছৰ নৱনিযুক্ত সভাপতি ভাস্কৰ দুৱৰাৰ কাৰ্যভাৰ গ্ৰহণ কৰাৰ অনুষ্ঠান আয়োজন কৰাৰ পৰিলক্ষিত হয়। আজি অনুষ্ঠানত জিলাৰ জ্যেষ্ঠ কংগ্ৰেছী নেতা তথা কৰ্মী সকলোৱে নৱনিযুক্ত সভাপতিগৰাকীক আদৰণি জনাই জিলা কংগ্ৰেছৰ বিভিন্ন সমস্যাসমূহৰ সমাধানৰ ক্ষেত্ৰত আলোচনা কৰাৰ লগতে আগন্তুক দিনত দলটোক আৰু অধিক শক্তিশালী কৰাৰ বাবে বিশেষ আলোচনাত মিলিত হয়। সভাত লাহৰিঘাটৰ বিধায়ক ডক্টৰ আছিফ মহম্মদ নজৰ উপস্থিত হৈ কংগ্ৰেছ দলক আগুৱাই নিয়াৰ লক্ষ্যৰে গুৰুত্বপূৰ্ণভাৱে পৰামৰ্শ প্ৰদান কৰে। আজিৰ সভাত নতুনকৈ জিলাখনৰ সভাপতি হিচাপে ভাস্কৰ দুৱৰাই কাৰ্যভাৰ গ্ৰহণ কৰি জিলাখনত থকা বিভিন্ন জাতি জনগোষ্ঠী নৰ পুৰণি কংগ্ৰেছ নেতা কৰ্মীৰ লগতে ৰাইজক লগত লৈ কংগ্ৰেছ দলক আগুৱাই নিয়াৰ ক্ষেত্ৰত বিশেষ মন্তব্য আগবঢ়ায়। অনুষ্ঠানত লাহৰিঘাটৰ বিধায়ক, অসম প্ৰদেশ কংগ্ৰেছৰ কমিটিৰ জ্যেষ্ঠ কংগ্ৰেছী নেতা কৰ্মীৰ লগতে জিলাখনৰ কংগ্ৰেছ দলৰ জ্যেষ্ঠ বিষয়ববীয়া, মহিলা কংগ্ৰেছ, যুৱ কংগ্ৰেছ, NSUIৰ লগতে কংগ্ৰেছৰ কৰ্মীসকল উপস্থিত থাকে। অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সন্মানীয় সভাপতি ভূপেন বৰা ডাঙৰীয়াক ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ আমাৰ ধেমাজি জিলা কংগ্ৰেছ কমিটি শক্তিশালী কৰাৰ উদ্দেশ্যে বিভিন্ন জাতি জনগোষ্ঠীৰ লগত কাম কৰিবৰ কাৰণে, আজি বিভিন্ন ধৰ্মাৱলম্বী মানুহৰ লগত কাম কৰিবৰ কাৰণে NSUI, ইউথ কংগ্ৰেছ, যুৱ কংগ্ৰেছ, মহিলা কংগ্ৰেছ, সেৱা দল আৰু বিভিন্ন আমাৰ যিবোৰ চেল আছে সকলো লগত একেলগে কাম কৰিবৰ কাৰণে আমাক যিটো দায়িত্ব দিছে আমি তেওঁলোক প্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ। তাৰ লগে লগে আপুনি যিটো কথা ক'লে পঞ্চায়ত নিৰ্বাচন, মিচিং অটনমাছ কাউঞ্চিল, সোণোৱাল অটনমাছ কাউঞ্চিল, এই অটনমাছ কাউঞ্চিলবোৰ আমি সঁচা কথা ক'বলৈ গ'লে আমি প্ৰত্যাহ্বানৰ সন্মুখীন হ'ম, কিন্তু আমি এই প্ৰত্যাহ্বান নেওচিবলৈ কাৰণে আমাৰ দলৰ কৰ্মীসকল সদায় সশস্ত্ৰ হৈ আছোঁ। কাৰণ এতিয়া দেখিছোঁ যোৱা দিনবোৰ আপুনি দেখিলে এই যে লোকসভাৰ নিৰ্বাচনত আমি কংগ্ৰেছ কৰ্মীসকলে যিমান প্ৰচাৰ কাৰ্যসূচী চলালোঁ তাতকৈ জনসাধাৰণে বেছি প্ৰচাৰ কাৰ্যসূচী চলালে, তাৰ আপোনালোকৰ প্ৰমাণ আপোনালোকে দেখিলে। আৰু এতিয়া দেখিছে তেওঁলোকে যিমানবোৰ প্ৰৰোচনা কৰিছিল, বিভিন্ন প্ৰলোভিত কৰিছিল, তেওঁলোকৰ BJP চৰকাৰৰ যেতিয়া লোকসভাৰ নিৰ্বাচনৰ সময়ত তেওঁলোকে মানুহৰ ওচৰত গৈ এই কিছুমান ফৰ্ম দিছিল, ভুৱা ফৰ্ম দিছিল, ভুৱা আঁচনি দিম বুলি কৈছিল, এই আঁচনি দিয়াৰ পিছতে যে BJP চলৰ প্ৰতি মানুহৰ মোহভংগ হৈছে সেই কথাখিনি আপুনি দেখিছে। পৰা তুলতুল দত্তৰ রিপোর্ট, মাই নিউজ এনি।